মাই ডিয়ার স্টুডেন্ট সোশিয়াল সায়েন্সৰ যেটো অৰ্থনৈতিক ভূগোল আছে সেই অৰ্থনৈতিক ভূগোলৰ চেপ্টাৰ 1ৰ কিছুমান MCQ কুৱেশ্যন ইম্পৰ্টেণ্ট MCQ কুৱেশ্যন ইয়াতে কৰি দিয়া হৈছে এইটো ভিডিঅ'ৰ জৰিয়তে তোমালোক সকলোৱে এনসাৰবিলাক মুখস্থ কৰি ল'বা তোমালোকৰ আপকামিং যেটো হাফ ইয়াৰলি এক্সাম তাৰ কাৰণে ভেৰি ভেৰি ইম্পৰ্টেণ্ট বিশেষ উপযোগী হ'ব কুৱেশ্যন আৰু এনসাৰবিলাক গাই দিছোঁ ইয়াত প্ৰথম কৈছে তলৰ কোনটো অজীৱীয় সম্পদ এইটো অলৰেডি HSLC 2017 আৰু 2022 আহিছে ইয়াৰ এনসাৰটো হ'ব বায়ু এনসারটো কি হব বায়ু নেক্সট চোৱা নাম্বার 2 কৈছে তলৰ কোনটো অনবীকৰণযোগ্য সম্পদ ইয়াৰ এনসারটো হল কয়লা নেক্সট নাম্বার 3 তলৰ কোনটো বিলুপ্ত প্ৰায় প্ৰাণী ইয়াৰ এনসার হল নল গাহৰি হল ইয়াৰ এনসার নেক্সট নাম্বার 4 সম্পদ কেই প্ৰকাৰৰ বিভক্ত মানে কেই প্ৰকাৰৰ ই বিভক্ত কৰা হৈছে ইয়াৰ এনসার হ'ব 3 প্ৰকাৰৰ নাম্বার 5 তলৰ কোনটো অনবীকৰণযোগ্য সম্পদ এইটো HSLC এক্সামত দুবাৰ আহিছে তোমালোক চোৱা অনবীকৰণযোগ্য সম্পদ এইটো হল প্ৰাকৃতিক গেছ নেক্সট নাম্বার 6 অসমৰ এবিধ বিলুপ্ত প্ৰায় জন্তু হল এইটো হ'ব সোণালী বান্দৰ এনসার নেক্সট 7 নাম্বার তলৰ কোনটো মানৱসৃষ্ট সম্পদ এইটো হ'ব জলসিঞ্চন হল মানৱসৃষ্ট সম্পদ নেক্সট 8 নাম্বার তলৰ কোনটো প্ৰাথমিক বৃত্তি নহয় এনসার হ'ব ব্যাংক বা অন্য বিত্তীয় অনুষ্ঠান বি নম্বর অপশনটো হ'ব রাইট অপশন নেক্সট নাম্বার 9 সোণ এবিধ সোণটো কি সোণ এবিধ প্ৰাকৃতিক সম্পদ নেক্সট নাম্বার 10 ভূগোল বিষয়টো প্ৰধানকৈ কেইটা ভাগত বিভক্ত ভূগোল বিষয়টো প্ৰধানকৈ দুটা ভাগত বিভক্ত নাম্বার 11 ইয়াতে কৈছে মানুহৰ কোন প্ৰকাৰৰ কাৰ্যকলাপৰ বিষয়ে অৰ্থনৈতিক ভূগোল অধ্যয়ন কৰা হয় এনসার হ'ব অৰ্থনৈতিক কাৰ্যকলাপ অর্থাৎ বি নম্বৰ অপশনটো হ'ব রাইট অপশন নেক্সট 12 নম্বৰটো চোৱা 12 নম্বৰত কৈছে আধুনিক অৰ্থনৈতিক ভূগোলৰ পিতৃ স্বৰূপে কোনজন ব্যক্তিক আখ্যা দিয়া হৈছে এনসার হ'ব ডি নম্বৰ জৰ্জ চিজহম নেক্সট নাম্বার 13 ইয়াত কৈছে ভাৰতীয় বন গৱেষণা আৰু শিক্ষা সংস্থা কেতিয়া স্থাপন কৰা হৈছিল ইয়াৰ এনসারটো হল বি নম্বৰ অপশন অর্থাৎ 1986 চন নেক্সট 14 নাম্বার তলৰ কোনটো মানৱসৃষ্ট সম্পদ ইয়াতে মানৱসৃষ্ট সম্পদটো হ'ব ডি নম্বৰ অপশন জলসিঞ্চন নলাটো হল মানৱসৃষ্ট সম্পদ নেক্সট নাম্বার 15 মানুহ সম্পদৰ লগত কেইটা ধৰণে জড়িত উত্তৰ হ'ব 2 ধৰণে নেক্সট 16 নাম্বার তলৰ কোনটো প্ৰাকৃতিক সম্পদ নহয় ইয়াতে ঘৰ দুৱাৰ প্ৰাকৃতিক সম্পদ নহয় নেক্সট 17 নাম্বার বিশ্ব পৰিৱেশ দিৱস কোন তাৰিখে পালন কৰা হয় এটা তোমালোক সকলোৱে জানা এটো হল 5 জুনত বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় নাম্বার 18 IUCN সংস্থাটো কোন আন্তঃৰাষ্ট্ৰীয় সংস্থাত অন্তৰ্গত এইটো তোমালোক জানা বি নম্বৰ অপশনটো হ'ব রাইট অপশন ইউনেস্কোৰ সৈতে জড়িত নেক্সট 19 নাম্বার IUCN কোন চনত প্ৰতিষ্ঠা হৈছিল ইয়াৰ অপশনটো হ'ব বি নম্বৰ অপশন 1848 অর্থাৎ 1848 চনত এটো প্ৰতিষ্ঠা হৈছিল নেক্সট 20 নাম্বার পুনৰাবৰ্তনৰ উদাহৰণ দিয়া এটো পুনৰাবৰ্তনৰ উদাহৰণ হ'ব বি নম্বৰ অপশন লোহাৰ সামগ্ৰী বা লোৰ যেটো সামগ্ৰী আছে সামগ্ৰীবিলাকে হ'ব নেক্সট 21 নাম্বার তলৰ কোনটো জাতীয় সম্পদ ইয়াতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অর্থাৎ সি নম্বৰ অপশনটো হল রাইট অপশন নেক্সট 22 নাম্বার তলৰ কোনটো বিশ্ব সম্পদ ইয়াতে হল সাগৰ মহাসাগৰ হল বিশ্ব সম্পদ নাম্বার 23 তলত উল্লেখিত কোনটো ব্যক্তিগত সম্পদ এতে ব্যক্তিগত সম্পদটো হল কৰ্মদক্ষতা এজন মানুহৰ যেটো কৰ্মদক্ষতা থাকে এইটো হল তেওঁৰ ব্যক্তিগত সম্পদ এতিয়া নাম্বার 24 তলৰ কোনটো প্ৰাথমিক বৃত্তি নহয় এবিলাক চোৱা চালে গম পোৱা যাব বেংক বা অন্য বিত্তীয় অনুষ্ঠান যেবিলাক আছে এইটো প্ৰাথমিক বৃত্তি নহয় এতিয়া 25 নম্বৰ ভূগোলৰ যেটো শাখাত সম্পদৰ উৎপাদন বিতৰণ ভোগ আৰু বিনিময় সম্পৰ্কে অধ্যয়ন কৰা হয় হি হল অৰ্থনৈতিক ভূগোল অৰ্থাৎ সি নম্বৰ অপশনটো হল রাইট অপশন ইয়াতে 25টা কোশ্চেনৰ এনসার কৰি দিয়া হল পিছৰ ভিডিওত হয়তো আৰু দিয়া হ'ব কিন্তু এই 25টা কোশ্চেনে তোমালোকৰ ফাৰ্স্ট চেপ্টাৰৰ কাৰণে ভেৰি ভেৰি ইম্পৰ্টেন্ট হে তোমালোক হাফ ইয়াৰলি এক্সামৰ কাৰণে 25টা কোশ্চেনৰ এনসার ভাল কৰি পঢ়িবা
থেংক ইউ।